হাই গাইছ আজি এটা নতুন ভিডিঅ' লৈ আহিলোঁ বহুত দিনৰ মূৰত ডাঙৰ কাম এইটো কামটোত কি কি কৰি আছোঁ আপোনালোকক দেখুৱাওঁ অলপ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো যিসকলে চাই আছে লাইক শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেলটো বজাব আৰু ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব সেই এটা আমাৰ প'ষ্ট এটা পতিছোঁ এইটো এইটো লাইনৰ ক্লাৰে আছে এইটো লাইনৰ ছয়টা প'ষ্ট আছে প'ষ্টবিলাক বিৰাট হেভি হেভি আৰু এইটো লাইনতো চেচে মোটামুটি এইটো গাটা অলপ বাকী আছে এইটো বহালে এইটো লাইন ক্লিয়াৰ হ'ব ছাব্বিছটা প'ষ্ট এইটো পঁয়ত্ৰিছশ স্কুৱেৰ বিল্ডিং এই এটা প'ষ্ট কালি সেইটো বহাইছোঁ সেইটো এটা আমাৰ প'ষ্টবিলাক বিৰাট হেভি হেভি বিছ ইঞ্চি ষোল্ল ইঞ্চি আৰু আপোনাৰ ওঠৰ ইঞ্চি চৈধ্য বাৰ এনেকুৱা আছে বেলেগ বেলেগ প'ষ্ট আছে এৰিয়াটো এইখিনিয়ে ভিডিঅ'টো আপোনালোকক ভালকৈ দেখুৱাই আছোঁ ইফালে হৈছে পট বহা ইয়াতে মাটি দিব লগা আছে আৰু আমাৰ এই পদবিলাকত এটা এটা বস্তু দেখাই দি আছোঁ আপোনালোকৰ আমাৰ ইঞ্জিনিয়াৰে নলবাৰী ইঞ্জিনিয়াৰ কেনেকুৱা ৰিনৈ আমাৰ ইয়াতে আছে দহ পিচ কৰি ৰ'দ বিছ এম এমৰ আছে আপোনাৰ ছয় পিছ ষোল্ল এম এমৰ চাৰি পিচ আমাৰ এই মাজত এনেকুৱা ৰিং দিয়া গৈছে এটা এইটো এটা ৰিং এইটো এটা ৰিং দিয়া গৈছে আৰু আপোনাৰ ইয়াতে এক পিচ এনেকৈ ৰ'দ দি ৰ'দেদি ৰিং বনোৱা হৈছে এই ছিংগল ৰ'দেদি এইটো টানাৰ কাৰণে এনে প্ৰত্যেকটা বস্তু এনেকৈ আছে প'ষ্টবিলাক বিৰাট হেভি হেভি প'ষ্ট ই এটা এটা এইফালে আৰম্ভ হৈছে আৰু এইটো আপোনাৰ ছয়মাহমানেই হ'ল যাত্ৰা কৰবাৰ ইফালে এইটো আছে সেইটোত বৰফি দিয়া আছে এটা ৰিঙৰ মূৰে মূৰে বৰফি দিয়া আছে সেইটোত ইফালে এইটো আছে সিফালে এইটো ঠাণ্ডা হৈছে আমাৰ চব ইয়াতে বিচৰ আৰু শলৰ ৰ'দ দিয়া আছে গোটেইখিনি পষ্টত আৰু পষ্টবিলাকো বিৰাট জলমান হ'ব তাৰমানে হেভি পোষ্ট পূৰা সাতফুট সাতফুট দহ কৰা গৈছে গাঁঠাবিলাক আমাৰ জালি চব বাৰৰ বাৰ এম এম টুৱেলভ ফ'ৰৰ টুৱেলভ ফ'ৰৰ জালি দিয়া আছে এতিয়া গোটেইখিনি এই চাৰে ছয় ফুট কৰি আছে জালি আৰু আপোনাৰ ইফালে আছে আপোনাৰ মাজে ছাইডৰ প'ষ্টবিলাক আছে আপোনাৰ চাইডৰ প'ষ্টবিলাকৰ এই জালি চাৰে পাঁচ চাৰে পাঁচ ফুট আছে ইয়াতে আপোনাৰ টেন এম এম আৰু টুৱেলভ ফ'ৰৰ জালি আছে বহুত দিন হ'ল বন্ধাৰ কাম কৰাই নাছিলোঁ বন্ধ আছিলে মই ৰ'দ দিয়া গৈছে আপোনাৰ দুৰ্গাপুৰ দুৰ্গাপুৰ সৃষ্টি দিয়া গৈছে এইটো ষোল্ল এম এমৰ আৰু এইটো হ'ল আপোনাৰ বিছ এম এমৰ ৰ'দটো ইফালে বান্ধা হৈছে দুটা আপোনাৰ ইফালে বন্ধা আছে ৰেডি এই আপোনাৰ এই প্ৰত্যেকটাতে এনেকৈ এটা এৰি এটা দিয়া গৈছে আৰু আপোনাৰ চিংগল যি ৰ'দ বুলি কৈছিলোঁ ছিংগুল এ টুৰ এ টু এ টো দিয়া আছে চিংগল কৰি দিম এই আপোনাৰ এই ইউ ছিষ্টেমত সেইটো প'ষ্ট ইয়াতে আছে আপোনাৰ বিছৰ ছয় পিছ ষোল্লৰ চাৰি পিচ সেইটোত আপোনাৰ বৰফি দিয়া আছে সেইটোত আপোনাৰ বিছৰ চাৰি পিচ ষোল্ল চাৰি পিচ দিয়া আছে এইটো আপোনাৰ চৈধ্য ষোল্লৰ প'চ এইটো আৰু এইটো হ'ল আপোনাৰ ষোল্ল চৈধ্যৰ প'চ এইটো আৰু বিছৰ বিছ ইঞ্চি পষ্টৰো ৰিং আছে দেখাই আছোঁ এইটো হ'ল বিছ ইঞ্চি পোষ্টৰ আপোনাৰ ঢালাই সহকাৰে বিছ ইঞ্চি হ'ব এইটো এইটো বিছ ইঞ্চিৰ পষ্টৰ এইটো এই ৰিং চিংগিলা অলপ মামাৰ ধৰা অনুচিত আৰু ইয়াৰে মাজে মাজে এই এইবিলাক ৰিং দিব লাগিব এই বিছ ইঞ্চি পষ্টৰ মাজত এই এই ৰিং খাব আৰু এতিয়া এটা ৰিং আছে এইটো এটা আছে ৰিং এইটো ছিংগল ৰিং এইটো চিংগল দুই দুই পিচ ৰ'দত দিয়া যায় এইটো অঁ এইটো বাকী কামখিনি চেপা চেপি হৈছে মোটামুটি আৰু ফাউণ্ডেশ্যনটো বহুত ডাঙৰ ফাউণ্ডেশ্যন পাঁচতালা পাছতালা বিল্ডিঙৰ ফাউণ্ডেশ্যন এইটো বিৰাট হেভি হ'ব এইটো জিলা পৰিষদৰ অফিচ এইটো বজালী জিলা পৰিষদ এৰিয়াটো চব বহুত ডাঙৰ এৰিয়া হয় ইফালে আছে এইটো আমাৰ এই শিল বালিটো অনা আছে ইয়াতে থ্ৰী ফ'ৰ আপ আছে শিলটো ত' মেচিনটো এইটো মছলা মৰা মেচিন আমাৰ গোটেইখিনি কৰা যায় আমাৰ সম্পূৰ্ণ তলৰ পৰা যিমান কাম হয় বিল্ডিংটোৰ গোটেইখিনি কৰোঁ আমি এইটো যে ফিনিচিং সহকাৰে কোনোবাক যদি কৰিব বিচাৰে যোগাযোগ কৰি আমাৰ নাম্বাৰটো দিয়াই থাকে আৰু কিমান কি ফাউণ্ডেশ্যন তিনিটালা বা চাৰিটালা বিল্ডিঙৰ ফাউণ্ডেশ্যনত কিমান খৰচ হয় গোটেইখিনি আপোনাৰ আপোনাৰ আমাৰ পৰা জানিব পাৰিব আমি গোটেইখিনি বুজাই দিম ফোন কৰিলে হ'ল কোনোবাই যদি বিচাৰে আৰু বিল্ডিংটো বনালেও বনালেও এটা ভাল আগতে ভাবি চিন্তি বনাব যাতে আজিকালি বহুত মিস্ত্ৰী আছে তার মানে তেনে কাম দিয়ে লেবাৰ লেবার আনি কেনে অলপ ভাল মানুহ লৈ কাম কৰিব আপোনালোকৰ কামটও ভাল হব গতিকে আজিকালি আজিলে তাৰমানে মানে শেষ কৰোঁ ইয়াতে নেক্সট টাইম লগ পাম